জীৱনৰ উকা কাগজত তুমি নিশ্চয় ভাবিছা বহুদিন তোমালৈ বুলি এখনো চিঠি লিখা নাই। লিখিম বুলি লৈছিলোঁ এখিলা কাগজত লিখিছিলোঁ মোৰ মৰমৰ। থমকি ৰৈ গ'লো জানা, ভাবিলোঁ কি লিখিম। তাৰপিছত যেন মৰমবোৰ প্ৰকাশ কৰিবলৈ শব্দ বিচাৰি ফুৰিছিলোঁ। তুমি জানাই সঁচা প্ৰেমৰ শব্দবোৰ এন্ধাৰলৈ গতি কৰিছে, সেই শব্দবোৰ ক'ৰবাত যেন হেৰাই গৈছে। কেনেকৈনো কওঁ, তুমিয়েইতো মোৰ হবা বুলি, কেনেকৈনো কওঁ তোমাৰ অবিহনে মোৰ একোৱেই নাই বুলি। আনৰ দৰে হ'ব মই নোৱাৰোঁ, আনৰ দৰে কথাবোৰ ক'বওতো মই নোৱাৰোঁ, তথাপিও কওঁ মইতো তোমাৰ হ'ম বুলি, তুমিতো মোৰ হবা বুলি।